এইখিনিতে আমাৰ গোটৰ মহিলাসকলৰ বাবে আহি পৰিছে ডাঙৰ এটা আপডেট, কিয়নো যিসকল অমৃত বৃক্ষ আন্দোলনৰ স্কিমৰ ফালৰ পৰা গছপুলিটো দি আছে আৰু তেওঁলোকে সেই গছপুলিটো ৰোপণ কৰি আৰু ফটো আপলোড কৰি আছে, তেওঁলোকে সেই গছপুলিটো ৰোপণ কৰিলে টকাটো এতিয়া লাভ নকৰিব, তাৰ লগতে আৰু এখন কাম কৰিব লাগিব, সেই কামটো কি হয় আৰু কেনেকৈ কৰিব পাৰিব আজিৰ ভিডিঅ'টো তাৰ ওপৰতে, সেইবাবে ভিডিঅ'টো স্কিপ নকৰাকৈ সকলোৱে চাই থাকিব, কিন্তু এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'বলৈ গৈছে আপোনালোকৰ বাবে, সেয়েহে আপোনালোকে এই ভিডিঅ'টো সকলোৱে নিশ্চয়কৈ আপোনালোকে সেই কামটো নকৰিব, নহ'লে লাভ নকৰিব সেই 10,000 টকাটো। প্ৰথমে আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি তাৰ চাৰ্চ বাৰত চাৰ্চ কৰিব, aba.assam.gov.in বুলি লিখি চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ লগে লগে যোনটো প্ৰথম লিংক আহিব আপোনালোকে সেই লিংকটোৰ ওপৰত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে অমৃত বৃক্ষ আন্দোলনৰ অফিচৰ পৰ্টেললৈ আহি যাব। তাৰপিছত আপোনালোকে ইয়াত চাব পাৰিব 3 লাইন আছে, এই 3 লাইনত আপোনালোকে ক্লিক কৰি দিব। এই 3 লাইনত ক্লিক কৰাৰ লগে লগে এইফালে চাব পাৰিব কেইটামান অপশ্যন আহিছে, ইয়াৰ পৰা আপোনালোকে ৰিনিউৱেল ৰেজিষ্ট্ৰেশ্যন আছে যে এই ফোনটোত ক্লিক কৰিব। এই ফোনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে ৰিনিউৱেল ৰেজিষ্ট্ৰেশ্যন আহি গ'ল। এতিয়া আপোনালোকে এপ্লাই কৰোঁতে যোন মোবাইল নম্বৰটো আছিলে সেই মোবাইলৰটো আপোনালোকে এই বক্সত বহাই দিব। তাৰপিছত আপোনালোকে এই জেনেৰেট অ'টিপি আছে এই ফোনটোত বহাই দিব। মই আপোনালোকক বহাই পেলাই দেখুৱাই আছোঁ, প্ৰথমে মই আপোনালোকক মোবাইল নম্বৰটো বহাই দিছোঁ, এতিয়া এই জেনেৰেট অ'টিপি অপশ্যনটোত ক্লিক কৰিম। ক্লিক কৰাৰ লগে লগে আপোনালোকে সেই মোবাইল নম্বৰত এটা অ'টিপি আহিব, আপোনালোকে ইয়াত চাব পাৰে অ'টিপিটো আহি যাব। আপোনালোকে অলপ সময় ৱেইট কৰিব, চাব পাৰে অ'টিপিটো আহি গ'ল। এতিয়া এই অ'টিপিটো আপোনালোকে ইয়াত যে বক্সটো আছে আপোনালোকে চাব পাৰিব, ইয়াত যে বক্সটো আছে এই বক্সত বহাই জাষ্ট আপোনালোকে ছাবমিট বুলি অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ৰিনিউৱেল কৰক কমপ্লিট হৈ যাব, আপোনাৰ নামটো ইয়াত চাব পাব। আপোনালোকে চাব পাৰিব ইয়াত ৰিনিউ আছে যে এই ফোনটোত আপোনালোকে ক্লিক কৰিব। এই ফোনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে ৰিনিউৱেল ছাকচেছফুল আৰু আপোনাৰ এইদৰে আকৌ পুনৰ আইডিটো আহি যাব। এতিয়া আপুনি এই আইডিটো স্ক্ৰীনশ্বট মাৰি বা ভালদৰে লিখি বা কপি কৰি পেষ্ট কৰি ৰাখি দিব। আৰু আপোনালোকে যদি এইদৰে ৰেনুৱেলটো কৰিলে আমাৰ মুখ্যমন্ত্ৰীয়ে জনোৱাৰ মতে 1 আগষ্টৰ পৰা 15 আগষ্টৰ ভিতৰত আপোনালোকে 10,000 টকাটো লাভ কৰিব। এতিয়া আপোনালোকে এই কামটো যদি অতি সোনকালে কৰিলে পাব তেন্তে আপোনালোকে এই 1 আগষ্টৰ পৰা 15 আগষ্টৰ ভিতৰত আমাৰ মুখ্যমন্ত্ৰী ডাঙৰদেৱে জনোৱাৰ মতে টকাটো আপোনালোকে বেংক একাউণ্টলৈ সোমাই যাব। আৰু আশা কৰিছোঁ আপোনালোকে অতি সহজত আপোনাৰ মোবাইলৰ জৰিয়তে এই কামটো কৰি ল'ব পাৰিব। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে। আজিলৈ ইমানতে, পুনৰ লগ পাম নতুন এটা ইনফৰ্মেটিভ ভিডিঅ' লৈ, তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।